মোৰ কবিতাৰ শিৰোনাম কৃষ্ণানগৰৰ ডনজনী মোৰ। সঁচা পোৱালি, তোমাক যে মই বহুত মিছ কৰিম। তুমি আৰু মেছেজ নকৰোঁ বুলি কোৱা কথাষাৰ শুনি মোৰ যে বুকুখন সঘনাই বাজিব ধৰিছে। তুমি কৈছা যেতিয়া মানিবইতো লাগিব। যিমান পাৰোঁ সহ্য কৰি যাম মই। মাত্ৰ তুমি ভাল হোৱা, ভালদৰে পঢ়া। তুমি যাতে মোক কেতিয়াও পাহৰি নোযোৱা অ' ধুনু। ভালকে থাকিবা সদায়। আমাৰ এই সঁচা মৰম যাতে কেতিয়াও হেৰাই নাযায় এই অজস্ৰ জনতাৰ মাজত, তাৰেই কামনা কৰিছোঁ। তুমি যাতে মোক পাহৰি নোযোৱা। বহুত কষ্ট পাব মোৰ মনটোৱে তুমি নাইকিয়া হৈ গ'লে। মোক যাতে কেতিয়াও পাহৰি নোযোৱা অ' ধুনু। আমাৰ এই সঁচা মৰম ভাল পোৱাৰ শপত। 2022ত তোমাক চিৰ জীৱনৰ বাবে লগ পোৱাৰ আশাৰে বিদায় ধুনু।